নমস্কাৰ, এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মানে ইনষ্টাগ্ৰামটো বৰ্তমান আপোনালোকে জানে ইনষ্টাগ্ৰাম কি এটা বৰ্তমান ছ'চিয়েল মিডিয়া প্লেটফৰ্ম, য'ত নেকি আমি আমাৰ ফটো শ্বেয়াৰ কৰোঁ বা ৰিলছ ভিডিঅ' বনাওঁ, এইবিলাক বনাওঁ। কিন্তু আপোনালোকে এতিয়ালৈকে হয়তো নাজানে বা কিছুমানে জানে, হ'লেও বহুতে নাজানে যে ইনষ্টাগ্ৰামৰ পৰা আমি পইচা উপাৰ্জন কৰিব পাৰোঁ। তো যদি আপোনালোকে এতিয়ালৈ নাজানে যে কেনেদৰে ইনষ্টাগ্ৰামৰ পৰা পইচা উপাৰ্জন কৰিব পাৰি, তেনেহ'লে ভিডিঅ'টি শেষলৈকে চাই থাকক। কাৰণ মই এই ভিডিঅ'টিত কি ক্ৰাইটেৰিয়া পূৰণ কৰিব লাগে বা কিমান ফলোৱাৰ্ছ লাগে পইচা উপাৰ্জন কৰিব লাগিলে, বা কি কৰিব লাগে, একাউণ্টটোত কি দিব লাগিব, কি দিব নালাগে, গোটেইখিনি আপোনালোকক বুজাই নিম। তো ভিডিঅ'টি শেষলৈকে চাই থাকক। যদি মোৰ চেনেলটি নতুনকৈ আহিছে তেনেহ'লে প্লিজ চেনেলটি ছাবস্ক্ৰাইব কৰি ল'ব, লগত বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো মোৰ আহিবলগীয়া ভিডিঅ' মই আপোনালোকে পাই যাতে সকলো। ইনষ্টাগ্ৰাম, ফেচবুক, হোৱাটছআপ এইবিলাকত যে আপোনাৰ একোটা একাউণ্ট আছে, আপোনাৰ যে একোটা আইডি আছে, এইবিলাক আপুনি কি বুলি ধৰি লওক জানে? আপোনাৰ এখন দোকান বুলি ধৰি লওক। কাৰণ আজিকালি কি হৈছে, ডিজিটেল যুগত মানে সকলো ঠাইৰ পৰা মানে সকলো প্লেটফৰ্মৰ পৰাই পইচা উপাৰ্জন কৰিব পাৰি। তো আপুনি যিটো আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্ট, সেইটো আপুনি এতিয়া দোকান বুলি ধৰি লওক, আৰু যিখিনি আপোনাৰ এতিয়া একাউণ্টত ফলোৱাৰ্ছ আছে সেইখিনি আপুনি দোকানখনৰ মানে কাষ্টমাৰ বুলি ধৰি লওক, আৰু ইনষ্টাগ্ৰামখন হ'ল আপোনাৰ দোকান, আপুনি হ'ল সেই দোকানখনৰ দোকানী, আৰু যিখিনি ফলোৱাৰ্ছ সেইখিনি হৈছে কাষ্টমাৰ। তো আপুনি এতিয়া পইচা উপাৰ্জন কৰিব লাগিলে দোকানখনৰ আপুনি যদি লাভ কৰিব বিচাৰে দোকানখনৰ পৰা বেছি বস্তু, তেতিয়াহ'লে আপুনি কি কৰিব লাগিব? কাষ্টমাৰখিনি বঢ়াব লাগিব প্ৰথমতে। তো কাষ্টমাৰখিনি কেনেকৈ বঢ়ায়, মানে ফলোৱাৰ্ছখিনি এতিয়া কেনেকৈ বঢ়াব আপুনি আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্টত, সেইটো কৰিবলৈ হ'লে আপোনালোকে ইউটিউবত ভিডিঅ' চাব। বহুত এনেকুৱা টেকনিক আছে ইনষ্টাগ্ৰামত ফলোৱাৰ্ছ বঢ়োৱা। তো আপোনালোকে চাই কিনে ফলোৱাৰ্ছখিনি বঢ়াই ল'ব ফাৰ্ষ্ট। তো কেনেকৈ বঢ়াই যদিও নাজানে মোক ক'ব, এতিয়ালৈকে মোৰো বাৰু বঢ়া নাই, মই আপোনালোকক পিছত অলপ এক্সপেৰিমেণ্ট কৰি কৈ দিম সেইটোৰ ওপৰতো। তো ফলোৱাৰ্ছখিনি বঢ়াই লোৱাৰ পিছত কি কৰিব লাগিব? আপোনাৰ এতিয়া ইনষ্টাগ্ৰাম একাউণ্টটো চাওক, আপোনাৰ দোকানখন ভিতৰত আপুনি বহুত ধুনীয়া বস্তু দিয়ে, মানে ভিতৰত আপুনি বহুত ধুনীয়া যোগাৰবিলাক বেচে, কিন্তু আপুনি কি হ'ল দোকানখন বাহিৰৰ পৰা দেখাত একদম ফাল্টু, তেতিয়াহ'লে আপোনাৰ কি হ'ব? কাষ্টমাৰবিলাক আপোনাৰ দোকানখনত নাযাবই, ভিতৰত কি বস্তু আছে সেইটো নাচায়, মানে বাহিৰৰ পৰা কেনেকুৱা দেখি সেইটোৱে যাব। তো আপোনাৰ দোকানখনত কোনো মানুহ নাযায়। তো আপুনি কি কৰিব লাগিব? আগতে আপোনাৰ যিটো একাউণ্টৰ লুকছটো, আপোনাৰ ইনষ্টাগ্ৰামৰ একাউণ্টৰ লুকটো, সেইটো এটা প্ৰফেচনেল লুক দিবলৈ চেষ্টা কৰিব লাগিব। তো আপোনাৰ একাউণ্টটো বৰ্তমান কি হৈছে? পাৰ্চনেল একাউণ্ট হৈ আছে। তো প্ৰফেচনেল একাউণ্ট কৰিব লাগিলে কি কৰিব লাগিব? মোবাইলৰ স্ক্ৰীণত যাই কিনে দেখাই আছোঁ। তো তাৰ কাৰণে আপুনি প্ৰথমতে আপোনাৰ ইনষ্টাগ্ৰাম একাউণ্টটো এনেদৰে অ'পেন কৰি লওক। ইনষ্টাগ্ৰাম একাউণ্টটো অ'পেন কৰাৰ পিছত আপুনি নিজৰ প্ৰফাইলত যাওক, এনেদৰে ইয়াত ক্লিক কৰি প্ৰফাইলত গ'ল, আৰু তাৰপাছত ওপৰত যে আপোনাৰ তিনিটা লাইন দেখিছে তাত ক্লিক কৰি দিয়ক। তো তাত ক্লিক কৰিলে তাৰপিছত তাত ক্লিক কৰাৰ পিছত আপোনালোকে এনেকুৱা ধৰণৰ ইণ্টাৰফেচ দেখা পাব। তাৰপিছত ইয়াতে ছেটিংছত ক্লিক কৰক, তাৰপিছত ইয়াতে আপোনালোকে একাউণ্টত ক্লিক কৰক। তাৰপাছত আপোনালোকে তলত যাওক, একদম তলত দেখিছে ছুইচ একাউণ্ট টাইপ। তো একাউণ্টত টাইপত আপোনালোকে এতিয়া ছুইচ টু পাৰ্চনেল একাউণ্ট মোৰ তাত আহিছে, কাৰণ মই অলৰেডি প্ৰফেচনেল একাউণ্ট কৰি থৈ দিছোঁ। আৰু আপোনালোকে যদি প্ৰফেচনেল একাউণ্ট কৰা নাই, আপোনাৰ ইয়াতে পাৰ্চনেল ঠাইত ছুইচ টু প্ৰফেচনেল একাউণ্ট বুলি আহিব। তো ইয়াতে ক্লিক কৰাৰ পিছত আপোনাৰ একাউণ্টটো প্ৰফেচনেল হৈ যাব, আৰু প্ৰফেচনেল একাউণ্ট হোৱাৰ পিছত আপোনাক এটা কেটেগৰী চিলেক্ট কৰিব দিব, আপুনি কোনটো কেটেগৰীত পৰে। তো আপোনালোকে কি কৰিলে? নিজৰ একাউণ্টটো প্ৰফেচনেল একাউণ্ট বনাই ল'লে। প্ৰফেচনেল একাউণ্ট বনোৱাৰ পিছত কি দিয়ে আপোনালোকক কৈ আছোঁ, মানে এটা কেটেগৰী চিলেক্ট কৰিব দিব। তো আপুনি যদি গান চান গাই কিনে ভিডিঅ' দিয়ে বা গান চান গোৱা, সেইবিলাকৰ ওপৰত যদি একাউণ্টটোত ভিডিঅ' দিয়ে, তেতিয়াহ'লে আপুনি কি কেটেগৰী চিলেক্ট কৰিব? ছিংগাৰ, বা আপুনি যদি এজন আৰ্টিষ্ট ছবি তবি আঁকে, সেইবিলাক দিলে আপুনি কি চিলেক্ট কৰিব? আৰ্টিষ্ট। তো বহুত কেটেগৰী এনেকুৱা আছে ইনষ্টাগ্ৰামত, আপুনি চিলেক্ট কৰি দিব লাগে। তো মোৰ একাউণ্টত আপোনালোকে এতিয়া ইয়াতে চাওক ভিডিঅ' ক্ৰিয়েটৰ বুলি আহি আছে তলত। তো এনেদৰে কি আপোনাৰ কেটেগৰীবিলাক আহি থাকে, ডাইৰেক্ট ডিছপ্লে হৈ যায় একাউণ্টটোত। তাৰপিছত কি হ'ব? আপোনাৰ একাউণ্টটোত যদি অকণমান ফলোৱাৰ্ছ, আগতে কৈছোঁ যে ফলোৱাৰ্ছটো অকণমান বঢ়াই ল'ব। তো ফলোৱাৰ্ছ বাঢ়িলে কি হ'ব? তো কি হ'ল, আপুনি যদি এজন এতিয়া মেকআপ আৰ্টিষ্ট, তো আপোনাৰতো কি হ'ব? মেকআপ আৰ্টিষ্ট বুলি আপুনি কেটেগৰীটো দি থ'লে, তো মেকআপ আৰ্টিষ্ট বুলি ডিছপ্লে হ'ব। আৰু ডাঙৰ কি হ'ব? মেকআপৰ কিছুমান কোম্পানীবিলাকে আপোনাৰ একাউণ্টটো ধৰি লওক তেওঁলোকৰ চকুত পৰিল, তো আপোনাৰ ফলোৱাৰ্ছো অকণমান বেছি দেখা পালে তেওঁলোকে। তো কি কৰিব? আপোনাৰ যিটো একাউণ্টত আপুনি এটা ইমেইল আইডি দিব লাগিব দেই ইয়াতে। তো ইমেইল আইডিটোত কি কৰিব? তেওঁলোকে কণ্টেক্ট কৰিব যে আপোনাক মই এইটো প্ৰডাক্ট দিম, আপুনি মোৰ প্ৰডাক্টৰ বিষয়ে এটা ভিডিঅ' বনাই দিব লাগিব, বা এইটোৰ ওপৰত আপোনালোকে এটা ফটো তুলি কিনে আপোনাৰ একাউণ্টত প'ষ্ট কৰি দিব লাগিব। তো তেতিয়া কি হ'ব? আপোনাক যেতিয়া তেওঁলোকে এনেদৰে কণ্টেক্ট কৰিব দিব, আপুনি এটা ভিডিঅ' বনাই দিলে সেই প্ৰডাক্টটোৰ ওপৰত, তেওঁৰ প্ৰডাক্টটোৰ ওপৰত ভিডিঅ' বনাই দিয়াৰ পিছত কি হ'ব? মানে আপোনাৰ যিখিনি আপুনি ধৰি লওক সেইটোৰ ওপৰত এটা ভিডিঅ' বনাই দিলে, তাৰপিছত আপোনাক কি কৰিব? সেই যিটো কোম্পানী আপোনাক কণ্টেক্ট কৰিছিল তাৰ পৰা আপোনাক কি কৰিব? পইচা পঠিয়াব, মানে আপুনি ভিডিঅ' বা ফটো দিয়াৰ বিনিময়ত আপুনি পইচা পাব। এইটো হ'ল মেইন এটা চ'ৰ্চ ইনষ্টাগ্ৰামৰ পৰা পইচা কমায়, মানে প্ৰমোশ্যন। আপুনি বহুত ডাঙৰ ব্ৰেণ্ডৰ পৰা আপুনি প্ৰমোশ্যন পাব। তো প্ৰমোশ্যনৰ পৰা আপোনালোকে একদম বহুত পইচা কমাব পাৰিব। আৰু তাৰ উপৰি ইনষ্টাগ্ৰামত এনেকুৱা যদি আপুনি অলপ ডাঙৰ পপুলাৰ ক্ৰিয়েটৰ হ'ব পাৰে, তেতিয়া আপোনাৰ কি লাভ আছে মই কৈ আছোঁ, এক্সাম্পল দি কৈ আছোঁ। এইজনীক চাওক, দীক্ষিতা। এইজনী কি হ'ল, এই মানে ইনষ্টাগ্ৰামৰ ৰিলছ বনাওঁতে বহুত ফেমাছ হৈ গৈছিল, আৰু ফেমাছ হোৱাৰ কাৰণে কি হৈছে, ৰাব্বানীদাৰ মানে বাদিছ প্ৰডাকশ্যনৰ শ্বৰ্ট ফিল্ম এখনত এই বৰ্তমান চিলেক্ট হৈছে। তো এই এটা শ্বৰ্ট ফিল্ম কৰি দিলে, তাৰ কাৰণে এই আৰু অলপ ফেমাছ হৈ গ'ল। আৰু তাৰপিছত আৰু এজন আছে প্ৰিন্স হাজৰিকা, এইবিলাক ৰিলছ বনাই টিকটক ভিডিঅ' বনাই ফেমাছ হৈ কিনে এতিয়া সি কিমান পইচা কমাই আছে। তো এইবিলাকে হৈছে ইনষ্টাগ্ৰামৰ পৰা মানে ফেমাছ হোৱাৰ পিছত আপোনাৰ এটা লাভ।
আৰু বাকী আপোনালোকক কৈ দিলোঁ মেইন চ'ৰ্চটো প্ৰমোশ্যন হয় আৰু এনেকুৱা কিছুমান লাভ হয় আৰু বাকী ভিডিঅ'টো চাই কেনেকুৱা লাগিল নিশ্চয় কমেণ্ট বক্সত জনাব যদি ভাল লাগিল লাইক কৰিব যদি নতুন ছাবস্ক্ৰাইব কৰিব ৰ'ব আপুনি ভিডিঅ'টো ইউটিউবত চাই আছে ন তো ইউটিউবৰ পৰা কেনেকুৱা পইচা উপাৰ্জন কৰিব পাৰি তো আপোনালোকে সেইটো হয়তো এতিয়ালৈকে ভাবি চাই জনে ভালদৰে গম নাপায় তো যদি মানে জানিব খুজিছে ছাবস্ক্ৰাইব কৰি ৰাখক নেক্সট ভিডিঅ' সেইটোৰ ওপৰত আহি আছে আৰু আপোনালোকক এটা কথা কৈ থৈ দিওঁ ইউটিউবত যে আমি ভিডিঅ' বনাওঁ ইউটিউবে কোনো ধৰণৰ আমাক পইচা নিদিয়ে ইউটিউবৰ পৰা কোনো কাৰণত আমি 1 টকাও ইউটিউবে আমাক নিদিয়ে জাষ্ট তাত আমি ভিডিঅ'হে আপলোড কৰোঁ তো আচৰিত হৈ থাকক নেক্সট ভিডিঅ'টো ইয়াৰ ওপৰত চাবলৈ পাব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখক বাই বাই